তেলপানী বনগাঁৱত অঘটন, দুষ্কৃতিকাৰীয়ে বাসগৃহৰ লগতে জ্বলাই দিলে বহুকেইটা পশুধন। টেঙাখাটৰ দক্ষিণ পশ্চিম দিশে অৱস্থিত তেলপানী বনগাঁও। টেঙাখাট আৰক্ষী থানাৰ অন্তৰ্গত এই তেলপানী বনগাঁওতে গৃহস্থ নথকাৰ সুযোগ গ্ৰহণ কৰি শুকুৰবাৰে নিশা কোনো দুষ্কৃতিকাৰীয়ে অগ্নি সংযোগ কৰে বাবুধন দাসৰ বাসগৃহত, যাৰ ফলত বাসগৃহৰ লগতে ভস্মীভূত হয় বহুকেইটা পশুধন। এই ঘটনাৰ বিৱৰণী অনুসৰি উক্ত গাঁৱতে থকা সামাজিক বনানীকৰণ বিভাগৰ এখন নাৰ্চাৰীত ৰখীয়া হিচাপে বিগত 4 বছৰে হাজিৰা ভিত্তিত কাম কৰি থকা বাবুধন দাসে নাৰ্চাৰীৰ কাষত সৰুকৈ বাঁহ খেৰৰ এটি ঘৰ সাজি গৰু ছাগলী গাহৰি আৰু কুকুৰা আদি পুহি নিজ পুত্ৰ বোৱাৰীৰ পৰা আঁতৰত পৰিবাৰৰ সৈতে বসবাস কৰি আছিল এই বাসগৃহত। শুকুৰবাৰৰ নিশা 8 মান বজাত হঠাতে বাবুধন দাস শাৰীৰিকভাৱে অসুস্থ হৈ পৰাত পত্নীৰ সৈতে বৰহিদিহিং নদীৰ সিপাৰে থকা চিকিৎসকৰ ওচৰলৈ গৈ নিশাটো তাতে কটায়। শনিবাৰে পুৱা 5 বজাত পুনৰ ঘৰলৈ ঘূৰি আহি সম্পূৰ্ণৰূপে জুইত জাহ যোৱা ঘৰটো প্ৰত্যক্ষ কৰি হতবাক হোৱাৰ লগতে শোকত ভাগি পৰে তেওঁ। এই জুইৰ ফলত বাসগৃহত থকা কাপোৰ কানি আ অলংকাৰ নথি পত্ৰৰ লগতে বান্ধি থোৱা অৱস্থাত থকা 6টা ছাগলী 1টা গাহৰি 22টা কুকুৰাকে ধৰি প্ৰায় 3 লাখ টকাৰো অধিক সা সম্পত্তি সম্পূৰ্ণৰূপে জুয়ে পুৰি ভস্মীভূত কৰে। ইয়াৰোপৰি 6টা গৰু আংশিকভাৱে জুয়ে পুৰি আধামৰা কৰা পৰিলক্ষিত হয়। মই কালি গধূলি গৰু গাই বান্ধি পেলাই মানে প্ৰেচাৰটো কাৰণে কোৱা দেখি মানে মানুহজনে ক'লে নহয় বোলে ডক্তৰৰ ওচৰত বেজী দিবলৈ লৈ যাওঁ বোলে বুলি ক'লে। এইবুলি কোৱাৰ ছাত্ৰত মানে বেজী দিবলৈ লৈ গ'ল, লৈ যোৱাৰ ছাত্ৰত ডক্তৰটো লগ নাপালোঁ, নোপোৱাৰ ছাত্ৰত মানে মানুহজনীয়ে নেপাব চেপাব কিবা কিবি খোৱালে খোৱাই মেলি তাত বেছিকৈ হৈ গ'লে গাড়ী ঘোৰা নাই ইয়াতে থাকোঁ দে বুলি ক'লে। থাকোঁ বুলি কোৱা দেখি থাকিলোঁ, ৰাতিপুৱা 5টা বজাত আহি দেখিছোঁ ঘৰ জ্বলি আছে। আপোনাৰ ঘৰটোত কি কি আছিলে? চব বস্তুৱে আছিলে, নথি পত্ৰ চবেই, গৰু ছাগলী গাহৰি। ছাগলী কেইটা আছিলে আপোনাৰ? ছাগলী 6টা আছিল আৰু গৰু, গৰু 6টা, তাৰপৰা আৰু কুকুৰা আছিলে 22টামান। কি কি জ্বলিলে এতিয়া আপোনাৰ? এতিয়া চব বস্তুৱে, একো বস্তু কাপোৰ কানি পৰ্যন্তলৈকে পইচা পাতি যত যি আছিলে চব। সন্দেহ তেনেকে নাই মোৰ, কাৰো লগত এসাঁজ বোলা বস্তুটো নাই। কি কাৰণে জ্বলা লাগিছে? নিজে জ্বলিলে বুলি ভাবিছে নে আপোনাৰ? নিজে জ্বলিবলেতো কোনো চাকি নাই, জুই নাই, কেনেকে জ্বলিব? মোৰ সন্দেহ কোনোবা মানুহে জ্বলাইছে। এই ঘটনাৰ পিছতে তেওঁৰ পুত্ৰই টেঙাখাট আৰক্ষী থানাত খবৰ দিয়াত পুৱা ততাতৈয়াকৈ টেঙাখাট থানাৰ আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ বিষয়টোৰ ওপৰত তদন্ত আৰম্ভ কৰিছে। এখেত মোৰ দেউতা হয়, এই পুলিবাগান ৰখীয়া কৰি আছিলে দেউতাই। দেউতা কালি হঠাৎ মানে প্ৰেচাৰটো উকোৱাৰ চত্বৰত মানে দেউতা মেডিকেল গৈছিলে, মেডিকেল যোৱা দেৰি হৈ গ'ল, ঘূৰি আহোঁতে অকণমান আমাৰ ঘাটৰ প্ৰব্লেম আছে, তো দেউতা সিপাৰতে থকা হ'ল। তাৰপৰা ঘৰটো যোৱা নিশা মানে আজি যোৱা নিশাটোত দেউতা ঘৰটো কোনোবাই জ্বলাই দিলে। দেউতা আহি চাইছেহি ঘৰটো অলৰেডি জ্বলা। দেউতা ছাগলী আছিলে 6টা গৰু আছিলে 6টা, গাহৰি 1টা, কুকুৰা আছিলে 20-22টামান, সেইবিলাক চব জ্বলি গ'ল। গৰু আধা গৰু জ্বলি গ'ল, আধা বাচি আছে, এতিয়া মানে ডক্টৰ মাতি ট্ৰিটমেণ্ট কৰা হৈছে। তো মানে দেউতা অলৰেডি অৱস্থা বেয়া হৈ গ'ল, এতিয়া দেউতা তেনেকৈ কমাব খোজাবতো নোৱাৰে, প্ৰেচাৰ আছে মানুহ। আৰু দেউতা এই পুলিবাগানে ৰখীয়া কৰি খাই মেলি আছিল, এইটো চৰকাৰী হয়, ছ'চিয়েল ডিপাৰ্টমেণ্টৰ হয় দেউতা, ছ'চিয়েল ডিপাৰ্টমেণ্টৰ হয় দেউতা, এই ৰখীয়া কৰি মেলি কোনো ৰকম খাই মেলি আছিলে, বস্তু বাহানি পুহি মেলি চলি কৰি খায়। তেনেকৈ আমাৰো অকণমান ঘৰ দূৰতে, আমি আহি আজি দেউতাই মোক ফোন কৰিলে এনেকুৱা তেনেকুৱা ঘৰ এনেকুৱা হ'ল বুলি, আহি দেখিছোঁ ছাগলীবিলাক সকলো জ্বলি গ'ল আৰু কুকুৰাবিলাক চব জ্বলি গ'ল, একোৱেই নাই বৰ্তমান, গৰুবিলাক আধা জ্বলি আছে। তেনেকৈ ইয়াত এজন ফৰেষ্টৰ বুলি আছিলে, তেখেতে চালেহি, চাই কিনিকে গ'ল আৰু তেনেকুৱা কোনো উত্তৰ নাই হাতে সেইফালৰ পৰা। প্ৰশাসনক খবৰ দিয়া হ'ল, তেওঁলোক আহি আছোঁ বুলি কৈছে, এতিয়ালৈকে পোৱাহি নাই। আপোনালোকে কি বিচাৰিব এতিয়া চৰকাৰক? এটাই আহ্বান আমাৰ মানে দেউতাক অকণমান চকু মেলি চাওক,
কিবা সহায় সহযোগ আগবাহক ইমান যেতিয়া অনিষ্ট হৈছে অকমান চাব লাগে চকু মিলি স্থানীয় বিধায়কক জনাইছিলে নি বিধায়কক জনোৱা নাই তেখেতৰ নাম বা আমাৰ লগত বিশেষ কৈ নাই সেখানে জনোৱা হোৱা নাই এতিয়া দলীয় নেতা বিলাক আছে দলীয় নেতা আছে তেনেকে প্ৰেছিডেণ্ট আছে প্ৰেছিডেণ্ট খবৰ আছে নাই তেনেকৈও গম নাপাওঁ এতিয়ালৈকে অহা নাই কোনো অহা নাই খবৰটো এনেকৈ গোটেই আমাৰ গাঁৱত সকলোৱে গম পাইছে টেঙাখাটলৈকে যেতিয়া গম পাইছে তেওঁলোকেও গম পাব লাগে এতিয়ালৈকে তেওঁলোকেও অহা নাই এনে অমানৱীয় ঘটনাৰ লগত জড়িত থকাসকলক অতি শীঘ্ৰেই কৰায়ত্ত কৰি দোষীক উচিত শাস্তি প্ৰদান কৰিবৰ বাবে স্থানীয় ৰাইজৰ লগতে টেঙাখাত আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাই চৰকাৰৰ ওচৰত দাবী জনাইছে তেলপানী গাঁও পঞ্চায়ত অন্তৰ্গত একেবাৰে কাষতে তেলপানী ঘাটৰ কাষতে এনিচৰ কাষতে বাবুধন দাসৰ এক বাসগৃহ আছিলে তাত দুষ্কাৰীয় কোনোবাই ৰাতি আজি ৰাতি জুই সংযোগ কৰি ইয়াত বিভিন্ন ক্ষয় ক্ষতি ছাগলীকে আদি ছাগলী গৰু গাহৰিকে আদি কৰি বিভিন্ন পশুধন আপোনাৰ জুইত ভস্মুত হৈ যায় আশা কৰি দুষ্কাৰী যোনবোৰ কোনে দুষ্কাৰী যে কাৰ্য কৰিলে তাত প্ৰশাসনে অতি শীঘ্ৰে কৰায়ত্ত কৰি কিনে উচিত শাস্তি প্ৰদান কৰক লগতে প্ৰশাসনৰ পৰা ইয়াৰ ক্ষয় ক্ষতি যিমান হ'ল তাৰ প্ৰশাসনে ইয়াৰ ক্ষয় ক্ষতি পূৰণ কৰিবলৈ আমি অনুৰোধ কৰিছোঁ গোৰ্খা ছাত্ৰ সন্থাটোৰ নৱকুমাৰ গগৈ আৰু ৰূপম গগৈ ৰিপৰ্ট টেঙাখাত লাইভ।